নমস্কাৰ এছকে হেণ্ডলুম পেজটোলৈ সকলোকে স্বাগতম জনাইছোঁ। এয়া খুব ধুনীয়া ধুনীয়া মাটিশালত বোৱা যোৰা এইমাত্ৰ আহি পাইছে আৰু এইখিনি কালেকশ্যন যদি আপোনালোকে ল'ব বিচাৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব। এয়া চাব পাৰে, এইবিলাক খুব ধুনীয়া হয়, মাটিশালত বোৱা, একেবাৰে শালৰ পৰা আহি পাইছে আৰু এইখিনি সচৰাচৰ এইখিনি আমাৰ কি হৈছে বুকিং হৈয়ে আছে। যদি আপোনালোকে এনেধৰণৰ বোৱা কালেকশ্যন ল'ব বিচাৰে আপোনালোকে স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰি মোৰ দোকানত আহিও কাপোৰখিনি ল'ব পাৰিব। আৰু এইবাৰ আমাৰ যিখিনি আমাৰ আজি ষ্টক আহি আছে সেই আহি পালে সেইখিনি আপোনালোকক মই দেখুৱাই আছোঁ, চাব পাৰে। এয়া চাব পাৰে নতুন ষ্টকখিনি আপোনালোকে এনেকুৱা ধৰণৰ যদি যোৰা ল'ব বিচাৰে, একেবাৰে পিয়'ৰ মাটিশালত বোৱা যোৰা হয়, খুব ধুনীয়া একেবাৰে মৰম লগা যোৰা হয়, শালৰ পৰা আহি পাইছে আৰু আপোনালোকেও ল'ব পাৰিব। ষ্টক ল'ব বিচাৰিলে আপোনালোকে স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব। আৰু মোৰ এড্ৰেছটো জনাই দিছোঁ, মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট ৰঙিয়া পুথিমাৰি হয়। সকলোকে মোৰ দোকানলৈ স্বাগতম জনাইছোঁ। এয়া চাব পাৰে, খুবেই ধুনীয়া হয়, একেবাৰে কালাৰখিনি আপোনালোকে চাই ল'ব। এনেকুৱা ধৰণৰ যদি কালাৰ পচন্দৰ ভিতৰত পৰে আপোনালোকে ল'ব পাৰিব আৰু অৰ্ডাৰ দিব পাৰিব। অৰ্ডাৰ নাম্বাৰ মোৰ স্ক্ৰীনত দিয়া থাকিব 9859731956। খুব ধুনীয়া হয়, একেবাৰে শালৰ পৰা আপোনালোকে ল'ব পাৰিব। যদি ষ্টক ল'ব বিচাৰে যোগাযোগ কৰিব। এইখিনি কালেকশ্যনত কিন্তু আপোনালোকে ব্লাউজ পিচ নাপাব, চিম্পুল হয়, মেখেলা আৰু চাদৰে পাব। খুব মৰম লগা হয় এয়া। আৰু বগা যোৰাও বহুতে ল'ব বিচাৰে, আপোনালোকে স্ক্ৰীনত দিয়া নাম্বাৰত বুকিং কৰিব পাৰে। আৰু মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট ৰঙিয়া পুথিমাৰি হয়। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, যিটো নেকি মোৰ ইউটিউব চেনেল হয়, সেইটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। তাতো আপোনালোকে খুব ধুনীয়া ধুনীয়া কালেকশ্যনখিনি ল'ব পাৰিব আৰু ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰি দিব। তাতো আপোনালোকে মোৰ এনেকুৱা ধৰণৰ খুব ধুনীয়া ধুনীয়া মাটিশালত বোৱা কালেকশ্যনখিনি পাব আৰু গোটেইখিনি পাব আপোনালোকে। নুনি কটন, ষ্টেপল কটন, এচি কটন, এইখিনি কালেকশ্যনো আপোনালোকে ল'ব পাৰিব। যদি পচন্দৰ ভিতৰত পৰে আপোনালোকে স্ক্ৰীনশ্বট ৰাখি মোৰ হোৱাটছআপত নাম্বাৰত যোগাযোগ কৰিব পাৰিব আৰু নতুবা দোকানত আহিও আপোনালোকে কাপোৰখিনি ল'ব পাৰিব। এয়া চাব, খুব ধুনীয়া হয়। আজি এইখিনি কালেকশ্যনে মই আজি আপোনালোকৰ ওচৰত লৈ আহিছিলোঁ। এনেকুৱা ধৰণৰ যদি যোৰাবোৰ পচন্দৰ ভিতৰত পৰে বা ল'ব বিচাৰে, ষ্টক ল'ব বিচাৰে সচৰাচৰ আপোনালোকে যোগাযোগ কৰিব। ধন্যবাদ সকলোকে। আজি এই ভিডিঅ'টোৰ পৰা সকলো ওচৰৰ পৰা মই বিদায় মাগিলোঁ।